নমস্কাৰ, একেকেছ ব্লক সাপতগ্ৰাম। আজি আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ 6 মাহিলী পৰীক্ষাত আহিব পৰা কিছুমান প্ৰশ্নৰ সম্পৰ্কে। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। কিবা নুবুজা থাকিলে কমেণ্ট কৰি জনাব। তো আৰম্ভ কৰিছোঁ। ষষ্ঠ শ্ৰেণীত ইংৰাজী যিবিলাক পাঠ আছে সেইবিলাকতো লাগিবই, তাৰ বাহিৰেও কিছুমান ব্যাকৰণৰ প্ৰয়োজন হয়। গ্ৰামাৰ কি থাকিব পাৰে তেনেকুৱা কিছু সম্ভাৱ্য প্ৰশ্নোত্তৰ সম্পৰ্কে মই আলোচনা কৰিম। গ্ৰামাৰৰ ভিতৰত ষষ্ঠ শ্ৰেণীত থাকে ডিটাৰমিনাৰ্ছ। হি ইজ দেশ ইউনিয়ন লিডাৰ, ইয়াতে বহিব এ, কিয়নো ইউটোৰ উচ্চাৰণ ৱাইৰ দৰে হৈছে, অৰ্থাৎ আৰ্টিকেল। এইটো আৰ্টিকেলবিলাকৰ প্ৰয়োজন হয়। আই হেভ দেশ ষ্টৰী বুকছ, মাছ বহিব নে মেনি বহিব, ইয়াতে মেনি বহিব। বন্ধনীৰ ভিতৰত দুটাকৈ দিয়াই থাকিব, কোনটো বহিব সেয়া লিখিব লাগিব। শ্বি ইজ দেশ এন চি চি কেডাৰ, এ এন ডি, ইয়াতে এন বহিব। দেশ ব্ৰহ্মপুত্ৰ ইজ দ্য লংগেষ্ট ৰিভাৰ ইন আছাম, এ এন ডি, ইয়াতে ডি বহিব। দি ব্ৰহ্মপুত্ৰ ইজ দ্য লংগেষ্ট ৰিভাৰ ইন আছাম। হি ইজ দ্য ইউৰোপিয়ান বয়, এ এন ডি, ইয়াতে এন বহিব। হি ইজ এন ইউৰোপিয়ান বয়। অপজিট ৱাৰ্ড থাকে, বিপৰীত শব্দ। ৱাইল্ড, ডমেষ্টিক, ফুল, এমটি, এবল, আনএবল, য়ং, অল্ড, ফাষ্ট, শ্ল', কেয়াৰফুল, কেয়াৰলেছ। তাৰ বাহিৰে নিগেটিভ থাকে। নিগেটিভ চতুৰ্থ শ্ৰেণীৰ পৰাই ছাত্ৰ ছাত্ৰীয়ে পাই আহিছে। নিগেটিভত কি কৰিব লাগে? ভাৰ্বৰ পিছত নট বহাব লাগে। শ্বি কেন ছিং ৱেল, শ্বি কেন নট ছিং ৱেল। শ্বি টিচেছ ইংলিছ, শ্বি ডাজ নট টিচেছ ইংলিছ। ইয়াতে যিহেতু ভাৰ্ব নাই, যাৰ কাৰণে ভাৰ্ব এটা বহুৱাব লগা হ'ল। তাৰপিছত ৰীমা কেন ছুইম, ৰীমা কেন নট ছুইম। ৰুবি sang a song, Ruby did not sing a song. We play tennis, we do not play tennis. ইণ্টাৰোগেটিভও তেনেকুৱাই প্ৰশ্নবোধক বনাব লাগে। হি গ'জ টু স্কুল এভৰি ডে, ডাজ হি গ' টু স্কুল এভৰি ডে। গীতা চ' এ বাৰ্ড, ডিড গীতা চি এ বাৰ্ড। মনা ৰাইটছ ইংলিছ, ডাজ মনা ৰাইট ইংলিছ, এনেকুৱা ধৰণৰ। তাৰ বাহিৰে ছিংগল ৱাৰ্ড থাকে, অৰ্থাৎ এটা শব্দত প্ৰকাশ কৰা। এ পাৰ্চন হু ডু নট বিলিভ ইন গড, যিয়ে ভগৱানক বিশ্বাস নকৰে, এথেইষ্ট। এ পাৰ্চন হু টিচাৰ্ছ ইন এ স্কুল, যিয়ে স্কুলত পাঠদান কৰে, টিচাৰ। এ পাৰ্চন হু লুকছ এট দ্য ব্ৰাইট ছাইড অফ এ থিংছ, অপটিমিষ্ট। এ পাৰ্চন হু প্লেজ মিউজিক ইজ কল্ড মিউজিচিয়ান। এইবিলাক কিতাপতো আছে, এইবিলাকেই থাকে। তাৰ বাহিৰে থাকে কাৰেক্ট টেন্স। ইট ৰেইন চিন্স মৰ্ণিং, ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং, কাৰণ এয়া হ'ল প্ৰেজেণ্ট। ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং, আজি ৰাতিপুৱাৰ পৰা বৰষুণ হৈ আছে। প্ৰেজেণ্ট টেন্স যদিও এয়া হ'ল প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স, যাৰ বাবে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছৰ নিয়ম মতে যি হয় সেয়া বহিব। টেন্সৰ বিষয়ে মই আগতে আলোচনা কৰিছিলোঁ, সেই ভিডিঅ'টো ইচ্ছা কৰিলে চাব পাৰিব। ৰমেন গ' টু মাৰ্কেট এভৰি য়েষ্টাৰডে, ৰমেন গ'জ টু মাৰ্কেট য়েষ্টাৰডে নহয়, ছানডে। ৰমেন গ' টু মাৰ্কেট এভৰি ছানডে, ৰমেন গ'জ টু মাৰ্কেট এভৰি ছানডে। হিৰক গ' টু দিল্লী য়েষ্টাৰডে, হিৰক ৱেণ্ট টু দিল্লী য়েষ্টাৰডে, যিহেতু পাষ্ট টেন্স, যাৰ কাৰণে গ' টু ৱেণ্ট হৈছে। সংগীতা ৰিড ইংলিছ নাও, সংগীতা ইজ ৰিডিং ইংলিছ নাও। ডিম্পি অলৱেজ ৰিড ইংলিছ, ডিম্পি অলৱেজ ৰিডছ ইংলিছ, এনেকুৱা ধৰণৰ আহে। তাৰ বাহিৰে প্ৰিপজিশ্যনৰ ব্যৱহাৰ থাকে। শ্বি ৱাজ বৰ্ণ ডেছ 2010, এট ইন অন কি বহিব, ইন বহিব, তেনেকুৱা ধৰণৰ দিয়ে। তাৰ বাহিৰে ট্ৰেঞ্চলেশ্যন থাকে। মায়ে ৰান্ধনি ঘৰত কাম কৰি আছে, মাদাৰ ইজ ৱাৰ্কিং ইন দ্য কিটচেন। তেওঁৰ দেউতা এজন খেতিয়ক, হিজ ফাদাৰ ইজ এ ফাৰ্মাৰ। তেওঁৰ দেউতা এজন খেতিয়ক, হিজ ফাদাৰ ইজ এ ফাৰ্মাৰ বা কাল্টিভেটৰ বুলি লিখিলেও হয়। অমলে যোৱা বছৰ এখন কিতাপ কিনিছিল, অমল বৰ'ড এ বুক লাষ্ট ইয়াৰ। তোমাৰ নাম কি, হোৱাট ইজ ইয়ৰ নেম। তেওঁৰ দেউতাক এজন শিক্ষক, হিজ ফাদাৰ ইজ এ টিচাৰ। ৰেলখন ৰাতিপুৱা আহে, দ্য ট্ৰেইন কামছ ইন দ্য মৰ্ণিং। তেওঁ এইমাত্ৰ আহিছে, হি ইজ কামছ জাষ্ট নাও। আজি সোমবাৰ, টুডে ইজ মানডে। ৰাতিপুৱাৰে পৰা বৰষুণ দি আছে, ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং। আমাৰ বিদ্যালয়ৰ সন্মুখত এখন বাগিচা আছে, দেৰ ইজ এ গাৰ্ডেন ইন ফ্ৰণ্ট অফ আৱাৰ স্কুল। যোৱা বছৰ তেওঁ দিল্লীলৈ গৈছিল, হি ৱেণ্ট টু দিল্লী লাষ্ট ইয়াৰ। তাৰে এটা কলম আছে, শ্বি হেজ এ পেন। ল'ৰাবোৰে পথাৰত খেলি আছে, দ্য বয়জ আৰ প্লেয়িং ইন দ্য ফিল্ড, এনেকুৱা ধৰণৰ দিয়ে। তাৰ বাহিৰে এতিয়া বৰষুণ দি আছে, তুমি ক'ত থাকা, আমি 2005 চনৰ পৰা এইখন নিকেতনত পঢ়ি আছোঁ, তেওঁ এজন ভাল শিক্ষক, তাই গুৱাহাটীত থাকে, মই এইমাত্ৰ ভাত খালোঁ, এনেকুৱা ধৰণৰ দিব পাৰে, এইবিলাক চাবা। তাৰ বাহিৰে ডিগ্ৰী থাকে, ডিগ্ৰীবিলাক পঢ়ি ল'ব। বিগ, বিগাৰ, বিগেষ্ট,
লাভলি মোৰ লাভলি মষ্ট লাভলি এনেকুৱা ধৰণৰ যিবিলাক আছে পাৰ্ট অফ স্পীচটো পঢ়িবা হিন্দীৰ অনুবাদ থাকে মই ষষ্ঠ শ্ৰেণীত পঢ়োঁ মই ষষ্ঠী কক্ষা में पढ़ता हूँ আমি সকলো ভাৰতীয় हम सब भारतीय है গুৱাহাটী অসমৰ প্ৰধান চহৰ গুৱাহাটী असम का प्रमुख शहर है তাত তিনিজনী ছোৱালী আছে অহা 3 লড়কিয়া है मीना দেউতা এজন খেতিয়ক मीना के पिताजी एक किसान है এইবিলাক নিশ্চয় তোমালোকে পাৰিবা मैं शंकरदेव शिशु निकेतन पढ़ूँ मैं शंकरदेव शिशु निकेतन में पढ़ता हूँ गाखीर बोगा दूध सफेद है हिंदी हमारा राष्ट्रभाषा हिंदी हमारे राष्ट्रभाषा है बिहू असমৰ জাতীয় उत्सव बिहू असम का জাতীয় उत्सव है তেওঁলোক খেতিয়ক वो लोग किसान है বা वे किसान है এনেকুৱা ধৰণৰ দিয়ে এইবিলাক চাবা ঠিক তেনেকৈ সংস্কৃতৰো দিয়ে আমি কিতাপ পঢ়োঁ বয়ং পুস্তকং পঠামি পাৰিলে পুৰণি প্ৰশ্ন কাকতবিলাক সলভ কৰিবলৈ চেষ্টা কৰিবা এইজন আচাৰ্য এষঃ আচাৰ্যঃ পাত্ৰ পৰিছে পত্ৰং পততি মোৰ নাম ৰাহুল মম নাম ৰাহুলঃ এটা কাছ আছিল এক কচ্ছপ হস্তি মই গাত বাস কৰোঁ অহং গ্ৰামত নিবসতি আকাশত মেঘবোৰ আছে আকাশে মেঘাসন্তি ভাৰতবৰ্ষ আমাৰ দেশ ভাৰতবৰ্ষ বয়ং দেশঃ ইয়াত গছবোৰ আছে এশ বৃক্ষাসন্তি এনেকুৱা ধৰণৰ তো আজিলৈ এইখিনি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ পৰৱৰ্তী আকৌ বেলেগ ভিডিঅ'ত লগ পাম আজিলৈ এৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা ধন্যবাদ নমস্কাৰ